সোশ্যাল মিডিয়া সবে ইউজ কৰে আৰু সোশ্যাল মিডিয়াতে হওক বা বেলেগ কৰবাতে হওক তাত এখন প্ৰফাইল ফটো দিব লাগে আৰু সেই প্ৰফাইল ফটোখন ইউনিক হোৱাটো সবে বিচাৰে ইউনিক মানে এনেকুৱা ধৰণৰ আপোনালোকে এনেকুৱা ধৰণে অকমান ইউনিককে প্ৰফাইল ফটো বনাই ল'ব বিচাৰে নেকি নমস্কাৰ মোৰ নাম হৈছে অভিজিত গোস্বামী এভি স্মাৰ্ট টেকলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ প্ৰফাইল ফটোখন অকমান ইউনিক হিচাপে বনাই দেখুৱাবলৈ শিকাম আৰু ভিডিঅ'টো অকমান দীঘল হ'ব পাৰে কিন্তু ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে চাই ল'ব শেষলৈকে আপোনালোকে যদি চাই তেনেহলে আপোনালোকে নিজে এখন ইউনিক ফটো বনাই ল'ব পাৰিব গতিকে হক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰো এনেকুৱা ধৰণৰ ফটো বনাবৰ কাৰণে আপোনালোকে এটা মোবাইল এপ ডাউনলোড কৰি ল'ব লাগিব সেই এপটোৰ নাম হৈছে PicsArt আৰু এই এপছটো চাগে বহুতে ইউজ কৰি আছে আৰু বহুতে ইউজ কৰি পোৱা নাই যিসকলে এইটো এপটো ডাউনলোড কৰি থোৱা নাই তেখেতসকলে প্লে ষ্টৰত গৈ PicsArt সাৰ্চ কৰিব PicsArt আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব আৰু এই এপটো ওপেন কৰাৰ লগে লগে এই মেনুখন খোল খাব আৰু আপোনালোকে নেট অন কৰি ল'ব লাগিব এইটো নেট অন নকৰিলে কিছুমান ফিচাৰ্ছ আপোনালোকে ইয়াত নাপাব ওপেন কৰি দিয়াৰ লগে লগে এই মেনুখন খোল খাব এই মেনুখন খোল খোৱাৰ লগে লগে আপোনালোকে যিখন ফটো ল'ব বিচাৰিছে সেই ফটোখন আনিবৰ কাৰণে তলতে যেটো দেখিছে প্লাস অপচনটো তাত আপোনালোকে চুই দিব লাগিব চুই দিয়াৰ লগে লগে আপোনালোকৰ অল ফটোজ যেটো দেখিছে সোঁ সাইডে ওপৰত হেটো আপোনালোকে চুব লাগিব চুই দিয়াৰ লগে লগে যেটো লেফট সাইডে যেটো একদম ওপৰত ৰিসেন্ট অপচন আছে হেটো চুই দিয়াৰ লগে লগে আপোনালোকে গ্যালাৰীৰ পৰা আপোনালোকে যিখন ফটো আপোনালোকে বনাব সেই ফটোখন আপোনালোকে লৈ ল'ব লাগিব মই এই ফটোখন বনাম আৰু মই আপোনালোকক দেখুৱাবৰ কাৰণে এই ফটোখন লৈ লৈছো তো মই আপোনালোকক এখিতে জনাই থওঁ যে আপোনালোকে এনেকুৱা এখন ফটো ল'ব যিখন নেকি আপোনালোকৰ বেকগ্ৰাউণ্ড অলপ ব্লাৰ হৈ আছে ব্লাৰ হৈ নাথাকিলেও কথা নাই কিন্তু ব্লাৰ হৈ থাকিলে এটা সুবিধা হয় বেকগ্ৰাউণ্ডটো আপোনালোকৰ অটোমেটিক নাইকিয়া হৈ যায় কেনেকৈ নাইকিয়া কৰিব লাগিব মই আপোনালোকক এইটো দেখাই দিছো তলতে কেইবাটা অপচন আছে যেটো 6 নম্বৰ অপচন আছে সেই অপচনটো কাট আউট হয় সো আপোনালোকে কাট আউটত চুব লাগিব চুইয়াৰ লগে লগে যেটো দেখিছে পাৰসন ফেস হেয়াৰ হেড আৰু বেকগ্ৰাউণ্ড তো আমাক বেকগ্ৰাউণ্ডটো নাইকিয়া কৰিব লাগে আৰু ফ্ৰণ্টৰ যেটো ফটো আছে যিখন ফটো আছে সেইখন দৰকাৰ হয় যেটো পাৰসনক আমাৰ দৰকাৰ হৈছে গতিকে আমি যেটো অপচন আছে প্ৰথম অপচনটো হেটো আমি চুই দিম চুই দিয়াৰ লগে লগে দেখিছে যেটো মোৰ বেকগ্ৰাউণ্ডটো ব্লাৰ হৈছিল সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব আৰু মোৰ যিখন ফটো আছিল সেইখন নিজে নিজে সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰি ল'ব আৰু আপোনালোকে দেখিছে যে যেটো সিলেক্ট হৈ গৈছে বেকগ্ৰাউণ্ডটো আপোনালোকে যদি যিখন আপোনালোকৰ বেকগ্ৰাউণ্ডটো দৰকাৰ নাই সেইখন আপোনালোকৰ চাবৰ কাৰণে আপোনালোকে যেটো চকুৰ অপচন আছে হেতুত আপোনালোকে চুই দিব দেখিছে মোৰ বেকগ্ৰাউণ্ডটো সম্পূৰ্ণৰূপে নাইকিয়া হৈ পৰিছে যদি আপোনাৰ বেকগ্ৰাউণ্ডটো আপোনালোকে নিজে নিজে নাইকিয়া কৰিব ল'ব লগা হয় তেনেহলে আপোনালোকে ফটোখনৰ ওপৰত আপোনালোকে এই ব্ৰাছডাল দি পেলাই আপোনালোকে এনেকৈ চুই দিয়াৰ লগে লগে এই ৰেড কালাৰটো আহি পৰিব আৰু যেটো চাব চকু অপচনটো দিয়াৰ লগে লগে ৰেড কালাৰ যোনকিটা আছে সেই অপচনটো আমাৰ ওপৰত আহি পৰিছে গতিকে আমাৰ ইকন দৰকাৰ নাই মই অন কৰি ল'ম তো এই ফটোখন আমি সেভ কৰি ল'ব লাগিব সেভ অপচনটো চুই দিব ফটোখন সেভ হৈ যাব দেখিছে আমাৰ বেকগ্ৰাউণ্ডটো নাইকিয়া হৈ গৈছে গতিকে এই ফটোখন আমি বৰ্তমান সেভ কৰি ল'ব লাগিব তো এই ফটোখন আমি সেভ কৰিম তো ডান কৰিব ডান কৰাৰ পিছতে আপোনালোকে আমাৰ এতিয়া এই ফটোখন সেভ হৈ গৈছে আপোনাৰ ইয়াত আৰু আমাক এতিয়া বেকগ্ৰাউণ্ডটা ল'ব লাগিব প্লাছত চুই দিব প্লাছত চুই দিয়াৰ লগে লগে আপোনালোকে তলত যাব একেবাৰে তলত যেটো ব্ল্যাক বেকগ্ৰাউণ্ড আছে হেটো আপোনালোকে লৈ ল'ব ব্ল্যাক বেকগ্ৰাউণ্ড ল'লে আপোনালোকৰ ফটোখন বনোৱাত কিছুমান সুবিধা হয় তো মই আপোনালোকক সেই সুবিধাখিনি কৈ দিম তো এতিয়া আমাক এই ফটোখন লাগে দেখিছে বেকগ্ৰাউণ্ডটো ব্ল্যাক আহি পৰিছে আৰু সেই ফটোখন লাগে তলত যাব এড ফটো দেখিছে এড ফটোত চুই দিব আৰু সেই যিখন আপোনালোকে ফটো বেকগ্ৰাউণ্ডটো নাইকিয়া কৰিছিলে সেই ফটোখন একেবাৰে ওপৰতে আহি পৰিব সো আপোনালোকে চুই দিব চুই দিয়াৰ লগে লগে এড হৈ আহিব আৰু ইয়াত আপোনালোকে যিমানটো জোখৰ লাগে সিমানটো জোখত আপোনালোকে কৰি ল'ব পাৰিব এতিয়া আমি ইফেক্ট চেঞ্জ কৰিম মোৰ আগৰ যিবিলাক বনাই থৈছিল সেইবিলাক ফটোত আপোনালোকে দেখিছে যেটো মোৰ ফটোখন অকনমান আৰ্ট কৰা নিচিনা হৈ আছে ইয়াতে ইফেক্টছ আছে ইফেক্টছত আপোনালোকে চুই দিব লাগিব চুই দিয়াৰ লগে লগে আপোনালোকে ইয়াতে এটা অপচন পাব Badlands বুলি তো ইয়াত আপোনালোকে মোড যেটো মই ইউজ কৰি আছো প্ৰথমতে আহিছে আপোনালোকৰ পিছতো আহিব পাৰে আপোনালোকে স্লাইড কৰি চাই ল'ব তো ইয়াত চুই দিয়াৰ লগে লগে এই যিখন ফটো আছিল সেই ফটোখন অকনমান চেঞ্জ হৈ যাব দেখিছে ফটোখন চেঞ্জ হৈ গ'ল আৰু যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে তেনেহলে যিখিনি তলৰ যিখিনি এফেক্টছ কেনভাছ স্কেচ এইবিলাক আছে সো এইবিলাকত আপোনালোকে চুই পেলাই অকনমান চেঞ্জ কৰি ল'ব পাৰিব যদি মই চেঞ্জ নকৰো মই আপোনালোকক কেনেকৈ বনাব লাগিব দেখুৱাই দিছো আপোনালোকে ডাউনলোড কৰি ল'লে বিভিন্ন ধৰণে আপোনালোকে চাব পাৰিব ট্ৰাই কৰি তো মই এখন ফটো আমি ওকে কৰিম
দেখিছে মোৰ ফটোখন অকণমান অৰিজিনেল ফটোখনতকৈ অলপ বেলেগ হৈ পৰিছে আৰু এতিয়া আমি যিটো তলৰ মোৰ আগৰ ফটোবিলাকত দেখিছে যে তলত অকণমান পানীৰ নিচিনা ড্ৰপ নিচিনা হৈ আছিলে সেইটো আনিব লগাবৰ কাৰণে আপোনালোকে যিটো তলত একেবাৰে লেফ্ট সাইডত যিটো প্লাস অপচন আছে তাত আপোনালোকে চুব লাগিব আৰু যিটো ষ্টিকাৰ অপচন আছে সেই ষ্টিকাৰ অপচনটোত আপোনালোকে চুব লাগিব ষ্টিকাৰ অপচনত চোৱাৰ লগে লগে ওপৰতে আপোনালোকে কিছুমান অপচন দেখিব সেই অপচনখিনিত আপোনালোকে যিটো ড্ৰিপিং অপচন আছে সেইটো আপোনালোকে চুই দিব চুই দিয়াৰ লগে লগে ইয়াত বহুত ধৰণৰ আপোনালোকৰ আহি পৰিব অপচন তো ইয়াৰে আপোনালোকে এটা সিলেক্ট কৰি ল'ব যেটো মই এইখন সিলেক্ট কৰিছো এইখন মই লগাই লম আপোনালোকে যিকোনো লগাব পাৰিব কিন্তু ব্ল্যাক লগালে মই আপোনালোকক ব্ল্যাক ব্যাকগ্ৰাউণ্ড ললে আপোনালোকক কি সুবিধা হয় মই কিটা কৈ ৰাখিছো যেহেতু দেখিছে মোক যিকোন দৰকাৰ হয় মই সেইখন ইয়াত লৈ লৈছো অকনমান বেকা কৰি ল'ব আপোনালোকে তেতিয়া ফটোখন দেখিব ধুনীয়া হ'ব মোক এইখন দৰকাৰ হৈছে সো মই এইখন ইয়াতে লৈ লৈছো আমি এই ফটোখন এতিয়া আমি সেভ কৰিম কিন্তু দেখিছে ফটোখনৰ তলত সাইড কেটাত অকমান যিকিটাল আঁচ আছে সেই আঁচকেইডাল ওলাই পৰিছে তো আমি এই আঁচকেইডাল এতিয়া নাইকিয়া কৰিব লাগিব তো নাইকিয়া কৰা এটা সহজ উপায় আছে আপোনালোকে একদম তলত চুই দিব চুই দিয়াৰ লগে লগে আপোনালোকে যেটো ড্ৰ অপচন আছে সেই ড্ৰ অপচনটো আপোনালোকে চুই দিব যেটো ব্ৰাছ আছে সেটা লৈ ল'ব আৰু ব্ল্যাক কালাৰটো আপোনালোকে চুব ব্ল্যাক কালাৰ হৈ আহে প্ৰথমতে আপোনালোকে যেটো ব্ৰাছৰ অপচন আছে সেইটো আপোনালোকে চুই দিব আৰু যদি ডাঙৰ লাগে ডাঙৰ সৰু লাগিলে সৰু কৰিব পাৰিব আৰু তলৰটো যদি আপোনালোকে চুই দিয়ে অকনমান কালাৰটো পাতলা কৰি ল'ব লাগিব আমাৰ কালাৰটো পাতলা নকৰো যেটো আমাৰ ব্ল্যাক দৰকাৰ হৈ আছে এতিয়া আপোনালোকে জুম কৰি ল'ব আৰু এই যিখিনি অপচন আছিল সেই বাহি আছিল এইখিনিত আমি ব্ল্যাক কালাৰ কৰি দিম আপোনালোকে ধুনীয়াকৈ কৰি ল'ব দেখিছে এই ব্ল্যাক কালাৰ কৰি দিয়াৰ পিছত একো নাইকিয়া হৈ পৰিছে এইফালে আমি কৰি ল'ম ফটোখনৰ যিকোনত আপোনালোকৰ ব্ল্যাক দৰকাৰ হৈ পৰিছে সেইকোনত আপোনালোকে চুই দিয়াৰ লগে লগে আপোনালোকে সেভ হৈ পৰিব দেখিছে এখন ধুনীয়া হৈ পৰিছে গতিকে আমি এতিয়া এই ফটোখন আমি সেভ কৰিম যেটো ওপৰত যেটো তিনটা অপচন আছে সেই তিনটা অপচনত আপোনালোকে চুই দিব আৰু ফটোখন সেভ ইমেজ কৰিব সেভ ইমেজ কৰি দিয়াৰ লগে লগে ফটোখন আপোনালোকৰ সেভ হৈ যাব এতিয়া আমি সম্পূৰ্ণৰূপে বেক কৰি দিম আমাক এই পেজটো দৰকাৰ নাই আপোনালোকে যেটো পুৰণ চিন আছে হেতুত আপোনালোকে চুই দিব যেটো কেনসেল চিন আছে তো আমি সম্পূৰ্ণৰূপে কেনসেল কৰি দিম আমাক এটা দৰকাৰ নাই ওপৰত আহিব ওপৰত অহাৰ লগে লগে আপোনাৰ যিখন ফটো আপোনালোকে বনাইছিলে সেই ফটোখন ইয়াতে আহি পৰিব তো এই যে 2 নম্বৰ ফটোখন আপোনালোকে বনোৱা ফটোখন 2 নম্বৰ ফটোখনত আপুনি চুই দিব আৰু মোৰ ফটো যিবিলাক বনাইছিল সেইবিলাকত দেখিছে আপোনালোকে ব্যাকগ্ৰাউণ্ডত এটা ধুনীয়া গ্ৰাফিক্স আহি পৰিছে সেইটো আপোনালোকে কৰিবৰ কাৰণে আপোনালোকে আকৌ ইয়াতে যাব লাগিব এটা তলতে আপোনালোকে চাব যেটো 4 নম্বৰ অপচন 5 নম্বৰ যেটো অপচন আছে সেইটো আছে ষ্টিকাৰত আপোনালোকে চুব ষ্টিকাৰ চোৱাৰ লগে লগে আপোনালোকে বহুত ধৰণৰ ষ্টিকাৰ আহি পৰিব সো আপোনালোকে অকন বিচাৰোতে টাইম ল'ব সো আপোনালোকে যেটো দিব বিচাৰিছে ষ্টিকাৰ সেইটো আপোনালোকে ল'ব পাৰিব এটা বহুত ধৰণৰ অপচন আছে সেই অপচনখিনি আপোনালোকে চুই ল'ব মই ড্ৰিপিঙত যাম ড্ৰিপিঙত কিছুমান ভাল ব্যাকগ্ৰাউণ্ড পোৱা যায় সো মই ইয়াৰ এখন লৈ ল'ম কিন্তু এটা প্ৰিমিয়াম কিছুমান ভাৰ্সন আছে সেই ভাৰ্সনখিনি আপোনালোকে যদি লয় তেনেহলে আপোনালোকে পেমেন্ট কৰি ল'ব লাগিব আৰু ফ্ৰী ভাৰ্সন বহুত আছে ফ্ৰী গ্ৰাফিক্স বহুত আছে কিবা সো এইখিনি আপোনালোকে এখন সিলেক্ট কৰি পেলাই লৈ ল'ব পাৰিব মই এখন ইয়াৰ পৰা সিলেক্ট কৰি ল'ম মই এইটো সিলেক্ট কৰি ল'ম ব্যাকগ্ৰাউণ্ডৰ কাৰণে তো সিলেক্ট কৰি দিয়াৰ লগে লগে আপোনালোকে এইখন আহি পৰিব আপোনালোকে জোখত লৈ ল'ব অকনমান বেকআপ কৰি ল'ব দেখিবলৈ ধুনীয়া হয় তো মই ব্যাকগ্ৰাউণ্ডত এই ফটোখন মই লগাম দেখিছে ব্যাকগ্ৰাউণ্ডত লগাবৰ কাৰণে মই ফটোখন ওপৰত মোৰ ফটোখনৰ ওপৰত মই সিলেক্ট কৰি ল'লো তো আপোনালোকে এনে ধৰণে সিলেক্ট কৰি ল'ব লাগিব কিন্তু এই মোৰ যিখন ফটো আছে এখন সম্পূৰ্ণৰূপে ঢাক খাই পৰিছে ইয়াৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে যেটো ৰাবাৰৰ যেটো অপচন দেখিছে ওপৰতে দেখিছে আপোনালোকে একদম ওপৰতে আছে যেটো ৰাবাৰ অপচন তাত আপোনালোকে চুই দিব চুই দিয়াৰ লগে লগে বেলেগ একো কৰিব নালাগে ডাইৰেক্ট যেটো ব্যাকগ্ৰাউণ্ড তলত একেবাৰে যেটো দেখিছে সিলেক্ট হৈ আছে আপোনালোকে সিলেক্ট কৰি ল'ব লাগিব যদি সিলেক্ট হৈ নাথাকে আৰু যেটো ব্যাকগ্ৰাউণ্ড যেটো অপচন আছে তাত আপোনালোকে চুই দিব ব্যাকগ্ৰাউণ্ডত চুই দিয়াৰ লগে লগে মোৰ ফটোখন ওপৰলৈ গুচি আহিব আৰু যিখন মই ব্যাকগ্ৰাউণ্ডত দিব বিচাৰিছিলো সেইখন ধুনীয়াকৈ আহি পৰিব দেখিছে এই ফটোখন এটা সম্পূৰ্ণৰূপে এখন আপোনালোকৰ ডিপি দিব পৰা ফটো হৈ উঠিলে এতিয়া আপোনালোকে এটা কাম কৰিব লাগিব এটা স্ক্ৰিনশ্বট লৈ ল'ব স্ক্ৰিনশ্বটটো মই এইটো কাৰণে ল'ব কৈছো যেহেতু আপোনালোকে এই ফটোখন যেতিয়া সেভ কৰিবলৈ যাব আপোনালোকে সেভ কৰক ৰাইট চিনটো আপোনালোকে প্ৰেছ কৰি থাকিব এটা সেভ কৰিবলৈ যাম এটো এটা জিআইএফ ফাইল হৈ পৰে আৰু জিআইএফ যেটো ফাইল হৈ পৰিলে
অকণমান এটা ভিডিঅ' হৈ পৰিব যিটো আপোনালোকৰ ফটো হিচাপত আপোনালোকৰ ছেভ নহ'ব যদি GIF ছেভ কৰিব বিচাৰে তেতিয়াও কৰিব পাৰিব কিন্তু ছেভ কৰাৰ আগতে আপোনালোকে এটা স্ক্ৰীনশ্বট মাৰি ল'ব লাগিব তো আপোনালোকে পিক্সাৰ্টত অকল এনেকুৱা ধৰণৰ ফটো বহুত ধৰণৰ আপোনালোকে ফটো বনাব পাৰিব যদি আপোনালোকে ইউজ কৰি থাকে বিভিন্ন ধৰণৰ ফটো বনাব পাৰিব কিন্তু যেহেতু মই বহুত দীঘল হৈ গৈ আছে ভিডিঅ'টো গতিকে মই এই ফটোখনকে আপোনালোকক বনাই দেখুৱালোঁ গতিকে এনেকৈ আপোনালোকে ডিপিৰ কাৰণে এখন ধুনীয়া ফটো বনাই ল'ব পাৰিব ভিডিঅ'টো আছিলে ইমানেই যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি আপোনালোকে মোৰ চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আজিলৈ আহিছোঁ ধন্যবাদ